65 ডিজিটেল আর স্টুডিওত মই অনিন্দিতা কটকি এই মুহূর্তত আমি এটা ডাঙৰ খবৰ লৈ আহিছো এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু চিতাতে নিহত হৈছে 5 জন কৈ লোক ওয়াই সংঘটিত হল এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাটোত প্ৰাণ হেৰুৱাব লগা হৈছে কেবাজন লোকে দক হাইত বাগৰি পৰিল বিলাখী বাহন হুকাবহ পথ দুর্ঘটনাতো থিতাতে নিহত হৈছে পাঁচজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে এই ভয়ংকৰ পথ দুর্ঘটনাতো সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এজনক আৰু দুর্ঘটনাগ্ৰস্ত বাহনখনত ছজনকৈ লোক আছিল বুলি জানিব পৰা গৈছে আমি জনাইছো যে ছজনকৈ লোক আছিল বাহনখনত আৰু তাৰে পাঁচজনৰ ইতিমধ্যে মৃত্যু হৈছে এজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে চাৰি যুৱক হয় এগৰাকী যুৱতীৰ মৃত্যু হৈছে দুৰ্ঘটনাটোত আৰু মসৌৰী আৰু দেৰাদুন পথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা আমি জনাইছো যে পুৱাই সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনাত তাতে নিহত হৈছে পাঁচজনকৈ লোক দখাৱত বাগৰি পৰিল বিলাসী বাহন হুকাবহ পথ দুৰ্ঘটনাটোত তাতে নিহত হল পাঁচজনকৈ লোক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এজনক ছজনকৈ লোক আছিল সেই বাহনখনত আৰু দহ হাৱৈত বাগৰি পৰিছিল সিতাতে নিহত হৈছিল পাঁচজনকৈ লোক আৰু সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এজনক ছজনকৈ লোক আছিল বাহনখনত আৰু চাৰি যুৱক হয় এগৰাকী যুৱতীৰ মৃত্যু হৈছে দুৰ্ঘটনাটোত আমি দৃশ্যাংক দেখুৱাইছো আপোনালোকে দেখিছে যে ইমান ওপৰৰ পৰা বাগৰি পৰিছে এখন বাহন আৰু এইখনে সেইখন বাহন দুৰ্ঘটনাগ্ৰস্ত বাহনখন সংকটজনক অৱস্থাত এজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু তাতে নিহত হৈছে পাঁচজনকৈ লোক চাৰি যুৱক দুগৰাকীকৈ যুৱতী আছিল আৰু ঘটনাস্থলীতে আচলতে মৃত্যু হৈছে পাঁচজনকৈ লোকৰ আমি দেখুৱাইছো দৃশ্যাংক আপোনালোকে দৃশ্যাংক দেখি অনুমান কৰিব পাৰিছে যে কিমান ভয়াৱহ আছিল কিমান ভয়ংকৰ আছিল এই দুৰ্ঘটনাটো আৰু কথমপি এজনৰ প্ৰাণ ৰক্ষা পৰিছে যদিও তেওঁক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমি আপোনালোকক দৃশ্যাংক দেখুৱাইছো এয়া দেৰাদুনৰ দৃশ্যাংক আৰু পাহাৰৰ ৰাজপথৰ পৰা দখাৱত বাগৰি পৰিছিল এই বাহনখন আমি দৃশ্যাংক দেখুৱাইছো এক ভয়ংকৰ পথ দুৰ্ঘটনাই প্ৰাণ ললে পাঁচজনকৈ লোকৰ থিতাতে নিহত হৈছে পাঁচজনকৈ লোক চাৰি যুৱকৰ লগত এগৰাকী যুৱতীৰ মৃত্যু হৈছে আৰু এগৰাকী যুৱতীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা আছে অত্যন্ত ভয়ংকৰ আছিল এই দুৰ্ঘটনাটো আমি দৃশ্যাংক দেখাইছো এক ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে পাঁচজনকৈ লোক পুৱাই সংঘটিত হল এক ভয়ংকৰ পথ দুৰ্ঘটনাৰ দহ হাৱৈত বাগৰি পৰিল বিলাসী বাহন শুকাবহ পথ দুৰ্ঘটনাটোত থিতাতে নিহত হৈছে পাঁচজনকৈ লোক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এজনক দুৰ্ঘটনাগ্ৰস্ত বাহনখনত ছজনকৈ লোক আছিল আৰু চাৰি যুৱক হয় এগৰাকী যুৱতীৰ মৃত্যু হৈছে দুৰ্ঘটনাটোত মসৌৰী আৰু দেৰাদুন পথত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা আমি দৃশ্যাংক দেখুৱাইছো আপোনালোকে দৃশ্যাংক দেখিলে অনুমান কৰিব পাৰিব যে ইমান ওপৰৰ পৰা ইমান ওপৰৰ পৰা দখাৱত বাগৰি পৰিছে যে বাহনখন আৰু সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে বাহনখন তাত ছজনকৈ লোক আছিল আৰু সেই ছজনকৈ লোকৰ পাঁচজনৰ থিতাতে নিহত হৈছে সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে এজনক চিকিৎসালয়ত আৰু চাৰিজন যুৱকসহ এগৰাকী যুৱতীৰ মৃত্যু হৈছে দুৰ্ঘটনাটোত আৰু এগৰাকী যুৱতীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমি জনাই আছো এটা ডাঙৰ খবৰ এক শুকাবহ পথ দুৰ্ঘটনা আৰু পুৱাই সংঘটিত হল এক ভয়ংকৰ পথ দুৰ্ঘটনা আমি দৃশ্যাংক দেখুৱাইছো আপোনালোকক আপোনালোকে দৃশ্যাংক দেখি অনুমান কৰিব পাৰিছে যে কিমান ভয়াৱহ আছিল সেই আচলতে দুৰ্ঘটনাটো আৰু দখাৱত বাগৰি পৰিল বিলাসী বাহন বাগৰি পৰিল ছজনকৈ যাত্ৰী আছিল বাহনখনত আৰু শুকাবহ পথ দুৰ্ঘটনাটোত থিতাতে নিহত হৈছে ছজন লোক আছিল আৰু তাৰে ইতিমধ্যে পাঁচজনকৈ লোকৰ মৃত্যু হৈছে আৰু সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এজনক দুৰ্ঘটনাগ্ৰস্ত বাহনখনত ছজনকৈ লোক আছিল চাৰি যুৱকসহ এগৰাকী যুৱতীৰ মৃত্যু হৈছে দুৰ্ঘটনাটোত আৰু মসৌৰী দেৰাদুন পথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা